হস্তিনারে মহামন্ত্রী আজি হৌ ভরেশ্বরে রাজপ্রসাদ নিশ্চয় নিশ্চয় বিচারে মার্জনা বিচার সেই বড় বড় ভীষ্ময় ভিক্ষার মার্জনা ও কিন্তু কোন অপরাধে নারী খর্ণের অপরাধে বিজয় হুকলর কন্যা বীরত্বরে করিছে হরণ ও হস্ত নুহে তু রাজন অপরাধ হইছে তোমার অপরাজয় ভীষ্মর হাতত পরাজিত তুমি এতে তোমার উদ্দেশ্য কি অতি মহৎ লই আনিছো তোমার বাগদত্তাস্তে ওরে বাগদত্ত তার অর্থ কি কোন আহিছে পুনর মই আহিছো রাজন ও অম্বা তুমি ও রাজন হসাই লৰি আহিছো মই তোমাৰ কাখলৈ না জানিলে ভীষ্ম দেবে অম্বা যাছিল তোমার বাগদত্তাস্তি অনুতপ্ত তার ভাবে তেও মঙ্গল কামনা করি মাগে সুবিদায় হও ভক্তিরে অম্বা কিয় আহিছা তুমি পুনৰ মোৰ কাখলৈ মনে প্ৰাণে ভাল পাওঁ তোমাক সেয়েহে আহিছো মই তোমাৰ কাখলৈ লোৱাচোন ৰাজন লোৱাচোন তুমি মোক নহিব ৰাজন নহিবা অম্বা তুমি মোৰ কাখলৈ যি হাতত ধৰি ভীষ্মই তোমাক তুলিছিল ৰথত ভ্ৰষ্টা হৈছা তুমি সেই মুহূৰ্ততে এই অপৰাধ মোৰ নে তোমাৰ ৰাজন ভাৰতৰ সমস্ত ৰজাই ভিত হৈ পৃষ্ঠভংগ দিলে কোন মুখমৰে আৰু বীৰৰ অৰ্চনা দি ভীষ্মই মোক কৰিলে খৰণ অম্বা কিয় কাহিলা বনাৰিলা অম্বাক তোমাৰ তাৰ উত্তৰ আজি নিদিম তোমাক অপহিত আজি তুমি ভীষ্মৰ হাতত তুমি তুমি ভ্ৰষ্ট হৈছা তুমি সেই মুহূৰ্ততে মোক বিশ্বাস কৰা ৰাজন তিলমানো অপমৰ্যাদা কৰা নাই মোক হস্তিনাপুৰত সহন পঠাইছে মোক তোমাৰ কাখলৈ ভুল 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 কৰিলা তুমি
তুমি মোৰ কাষে আহি ৰাজন বসি যোৱা পুনৰ তুমি ভীষ্মৰ কাষে ৰাজন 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 তুমি ৰাজন তুমি অশিষ্ট ভীষ্মৰ ৰাজন তুমি কলঙ্কিনী ৰাজন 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 ক্ষমা কৰি দিয়া নাই ৰাজন নহয় ঐ তই এটা মহাপাপী চিহ্ন কংকা
এই দেখ মরিখন করিছাক খিৰাই খিৰাইটো কি মনত ৰাখিবি মাথো নাই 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 এই উদবাজনী কর মই নকর আকবর বইরে বইরে মোর ভীষ্ম গঙ্গার নন্দন ভীষ্মর ভীষ্মর নিধনজি প্রতিজ্ঞা ফলবর এই ভীষ্ম ভীষ্ম বিচিত্ৰ সঁচাকৈ ধন্য আজি তই চাইলোৱা জগতবাসী অমৃত পুৰুষ দেৱব্ৰত ব্ৰহ্মচাৰী সজৌ ৰজা সময়ে হস্তিনাপুৰৰ বিবাহ কৰিছোঁ দুগৰাকী কন্যাক জ্যেষ্ঠ কৰি ব্ৰহ্মচাৰী মোতকৈ বাৰু সুখী আছেনে কোনোবা এই কি উল্কা গতিলে পুনৰ আহিছে অম্বা ৰাজহাউলিলৈ কি ৰাজকন্যা তুমি পুনৰ হ'ব কেলিটা উপেক্ষিতা হৈ উভতি আহিছোঁ এই ৰাজ্যলৈ তেন্তে কি হালপুৰা যে মোক গ্ৰহণ নকৰিলে ৰাজমাতা ৰাজকন্যা কেকে ভৰ বৈ মোৰ জীৱনৰ আহিছোঁ মই পাকানিৰ দৰে হস্তিনাপুৰলৈ কিন্তু ক'ত আছে সেই পাখান ভীষ্ম ক'ত আছে তুমি এই কৈছিলা হালবরাজৰ বাগদত্তা স্ত্ৰী বুলি তেন্তে কি কাৰণে তোমাক নকৰিলে গ্ৰহণ তোমাৰ কাৰণে মোৰ কাৰণে তোমাৰ কাৰণেই মোক নকৰিলে গ্ৰহণ ৰাজমাতা আপোনাৰ পুত্ৰই মোক হাতত ধৰি তুলিছিল ৰথত কেকে হালবৰাজে মোক আজি গ্ৰহণ নকৰিলে এই মাত্ৰ অপৰাধ মোৰ নাই এলো বিচাৰি নহ'ব কদাপি বোলে ৰাজকন্যা লৈ যাম মই তোমাক হালবৰাজৰ কাষে কলৈ যাব দাদা সৌভৰাজৰ পাশে লৌত চাদুকৈ খুজিম ক্ষমা অম্বাৰ বাবে পাছা নোৱাৰো যাব তই হালবৰাজৰ কাষে ভুলৰ বশৱৰ্তী হৈ অম্বাৰ হাতত ধৰিলো মই তাত যদি অপৰাধ হৈছে তাৰ বাবে লজ্জিত হৈ কিয় বাৰু কান্দিব অম্বাই হালবৰাজ সুসভ্য ক্ষত্ৰিয় তেওঁ মোক জীয়াই দণ্ড দি দিয়ক ক্ষীৰ পাতি মই কৰিম গ্ৰহণ প্ৰত্যক্ষ ঈশ্বৰ তুমি মধ্যৰ মহাদেৱ স্বাৰ্থপৰ মানুহৰ কাষে নিধিম যাব তোমাক সৌভৰাজ্যলৈ বাধা নিদিবি বিচিত্ৰ দেখা নাই জানো অম্বাৰ চক্ষু জল নোকে মোৰ অম্বাৰ এয়া মাথো অলর অগ্নি টপ টপ কই জ্বলি উঠা একুৰা প্ৰচণ্ড অগ্নি অম্বাৰ নিৰ্বাপিত কৰাৰ কাৰো শক্তি নাই সেয়েহে পুনৰ ৰাখিছো এই ৰাজ্যলৈ মোক বিচাৰ লাগে সত্য বিচাৰ মহাৰাজ সত্য বিচাৰ পাবা ৰাজকন্যা
সপোন আছিল এখন এখন পুনৰ সংসাৰ পাতি কল্পনাৰ কাৰেং সাজিবলৈ নিদিলে নিদিলে ৰাখাবলৈ কেৱল আপোনাৰ পুত্ৰ বিস্ময় যেহে মই বিচাৰিছো কি কি অম্বা কি বিচাৰিছা অম্বা স্বামী ৰূপে লাগে তোমাক অসম্ভৱ ব্ৰতধাৰী ব্ৰহ্মচাৰী মই পত্নী ৰূপে তোমাক মই নকৰিম গ্ৰহণ ৰাজমাতা ৰাজমাতা মোক বিচাৰ লাগে ৰাজমাতা মোক বিচাৰ লাগে এই ক্ষেত্ৰত মই বৰ অসহায় ৰাজকন্যা দেৱব্ৰত ঐশিক সৰ্বভূ ৰাক্ষসীৰ দৰে মই ভাঙি চিঙি খাই পেলাইছো অন্তৰত তই বুকু ভৰা বেদনাৰ বোজা নোৱাৰো গৰ্ভৱতী নোৱাৰো কৰিব সন্তানক মোৰ তাৰ বাবে ৰাজকন্যা প্ৰয়োজন হলে দিব পাৰিম নিজৰ জীৱন বিসৰ্জন মাতা বল বাছা বলা মাতা তোমাৰ দেৱব্ৰত তুমি মোক ৰক্ষা কৰা নিৰুপায় আছি ৰাজকন্যা মই যাওঁ এবে ক'ত যোৱা পুৰুষ প্ৰধান অম্বা মই তোমাক নেৰিম কদাপি ভীষ্ম তুমি মোক গ্ৰহণ কৰা অম্বা জানো তুমি ব্ৰতচাৰী মই ব্ৰতচাৰী সঁচাই যদি তুমি ব্ৰতচাৰী কোৱা তেন্তে কিয় মোক প্ৰতাৰণা কৰিলা মাতা মই নকওঁ দুৰ্বল মই ধৰ্ম ৰক্ষণাত অম্বা মাটিৰ মানুহ মই মাটিৰ মানুহ তেনেহলে মোক দিয়া লিংগন নাই অম্বা ভীষ্ম তেনেহলে মোক দিয়া লিংগন নাই অম্বা মোৰ কাষলৈ তাকি নাকিবা শুকানলে আহুতি প্ৰদানী লাভি আছো ভীষ্ম নাম ধৰাৰ মন্থন তোমাৰ মোৰ মাজত আছে ব্যৱধান সেয়েহে কোনোচোৰে কৰিছো প্ৰাৰ্থনা মোক মুক্তি দিয়া অম্বা মোক মুক্তি দিয়া মুক্তি মুক্তি নহব কদাপি উন্মাদ কৰি মোক ৰবা তুমি স্থিৰ হয় আৰু পূজা পাবা তুমি আৰু মই ভীষ্মৰ উচিষ্ঠা বুলি লভিম ধিক্কাৰ ৰখা তলে ভীষ্মৰ নাম পঠাম মই এই ধৰণিৰ পৰা ভক্তি তুমি মোৰ মুখ্য ভক মনুষে জানা প্ৰতিজ্ঞা ভীষ্মৰ নহও মই ভগ্নী তোমাৰ তুমি মোৰ স্বামী আৰু মই তোমাৰ পত্নী আৰাধ্য দেৱতা মোৰ জীৱনৰ সমস্ত মোৰ কাষলৈ ৰাখিবা গ্ৰহটোৰে যদি হয় কক্ষসুত ধৰণী যদি চাই ৰখা তলে তথাপিতো ভীষ্মৰ প্ৰতিজ্ঞা অচলতা মৃত্যুদণ্ড দিলো মই অন্ধবাসনাত জাননীৰ পদে কৰি নমস্কাৰ তোমাৰ মোৰ মাজত লুপ্ত হক মোহ অন্ধকাৰ আজি সন্তে হলা তুমি জননী ভীষ্ম আজি সন্তে হলা তুমি জননী ভীষ্ম জননী অম্বা জননী তোৰ যা গুচি যা ভীষ্ম কাপুৰুষ তই এটা চলনাৰ দুলাল ভণ্ড ব্ৰহ্মচাৰী মোৰ জীৱনক এজাক ধুমুকাৰ সৃষ্টি কৰি গুচি গলি তই পলৰীয়া বেখেৰে
বাষ্পকৈ উৰি গুচি যাওঁ। আজি কন্তে বাকী ৰব ভীষ্মৰ প্ৰতিশোধ। হয় ভীষ্মলাভ, নহয় ভীষ্মবধৰ ভিক্ষণ প্ৰতিশোধ। আজি কন্তে বাকী ৰব ভীষ্মৰ প্ৰতিশোধ। হয় ভীষ্মলাভ, নহয় ভীষ্মবধৰ ভিক্ষণ প্ৰতিশোধ। অম্বা অম্বা অন্ধকাৰৰ মাজতেই থাকে জ্যোতিময় পথ। যোৱা তুমি মহৰ্ষি পৰশুৰামৰ পাশে, হোৱাগৈ সকলো পৰশুৰাম, তেওঁৱেই তোমাক কৰিব সহায়। যোৱা যোৱা অম্বা, জয়ী হবা তুমি। যোৱা যোৱা অম্বা, জয়ী হবা তুমি। জয় হবই লাগিব। ঠিকেই কৈ গ'ল আকাশবাণীয়ে। যাওঁ মই ভাৰ্গৱৰ পাখে। ভীষ্ম, এইবাৰ সাৱধান। তোৰ বাবে মহা অস্ত্ৰ বিচাৰি যাব আজি পৰশুৰ পাখে। গুৰুদেৱ, গুৰুদেৱ, গুৰুদেৱ। মহাতপা ঋষিবৰ ধ্যানত মগন। কি কৰোঁ মই? এফালে আৰ্যকুলৰ তিলক ব্ৰাহ্মণ, অন্যহাতে চিৰ কলংকিনী অগ্নি কন্যা মই। নহয় মোৰ লক্ষ্য জীৱনৰ। ঋষিবৰ প্ৰণাম। ঋষিবৰ কোন? কোন তুমি অবুধ বালিকা এই হেন সময়ে? মই চিৰ অভাগিনী নাৰী, আপোনাৰ পূৰ্বৰ পৰিচিত। পূৰ্বৰ পৰিচিত? হয় দেৱ। অম্বা, এই বেশেৰে উপস্থিত হৈছাহি তুমি মোৰ কাষত? মোৰ কোনো নাই গুৰুদেৱ। অম্বা, মই পথৰ ভিক্ষাৰী, জীয়াই আছো মাথো ধৰণীৰ বক্ষত। কিন্তু শুনিছিলো মই গৈছিলাতো তুমি বোলে হালবৰাজৰ পাখে। গুৰুদেৱ, রাজবালা, কিয় তোমার নামি আহে চক্ষুজল? তুমি তো বাগদত্তা স্ত্রী হালবরাজনৰ। হালবৰ চকুত মই উচিত ভীষ্মৰ। অম্বা, কে পাৰ বৈ মোৰ ব্যৰ্থ জীৱনৰ। আহিছো মই আপোনাৰ কাষে, প্ৰত্যাখ্যান কৰিলে কালবৈ। প্ৰত্যাখ্যান কৰিছে হালবৈ? ধৈৰ্য ধৰা তুমি ৰাজকন্যা। মনে মোৰ হয় অনুমান, শান্ত ক্লান্ত তুমি। লোৱাগৈ বিশ্বমেৱে মোৰ ৰাজসবৰ ভিতৰে। সন্ধ্যা উপাসনা শেষে সকলোটি মই কৰিম শ্ৰৱণ। ভাল প্ৰভু। হে নিয়তি, কোনো কি বিপদত পেলাব বিচাৰিছা? নাজানো ভাগ্য পতে মোৰ কি বা লিখা আছে। শান্তি নাই, তৃপ্তি নাই,
পুষ্কৰ তীৰ্থত কুঠাৰো দেশা বিসৰ্জন তাকো পুনৰ নিয়তি হাতত তুলি দিব বিচাৰিছে কিয় কিয় প্ৰণাম ঋষিবৰ। হালবৰাজ মই তোমাক অভিশাপ দি ভস্ম কৰিম। জগত বৰেণ্যৰে মহৰ্ষিৰ অভিশাপ আশীৰ্বাদ বুলি শিৰ পাতি কৰিম গ্ৰহণ। তুমি সুসভ্য ক্ষেত্ৰীয় হৈ বৰ্বৰৰ দৰে আচৰণ কৰিছা কিয়? অম্বাক তুমি কিয় কৰিছা প্ৰত্যাখ্যান? সত্য মহৰ্ষি, কিন্তু কিন্তু সেই অপৰাধ অকল মোৰেই নে? প্ৰতিশ্ৰুতি ভংগ কৰিছে অম্বাই। মিছা কথা। মিছা নহয় গুৰুদেৱ, ই সত্য। যেতিয়া যেতিয়া ভীষ্মই শৰণ কৰিছিল অম্বাক, তেতিয়াতো অম্বাই কোৱা নাছিল যে তেওঁ মোৰ বাগদত্তা স্ত্ৰী বুলি। চমৎকাৰ। কিন্তু তুমি কিয় কোৱা নাছিলা তেতিয়া? ভীষ্মক মই জানো ভালদৰে। এতিয়া তুমি কি কৰিবা? সৰ্বঙ্গে পণ ভীষ্মৰ সমে মই কৰিম ৰং। আলব তুমি বাতুলাৰ দৰে প্ৰলাপ বকিছা মাথো। সেইদিনা পৰিচয় নাপালা ভীষ্মৰ। মৰ্জনা কৰিব ঋষিবৰ। সেইদিনা মই নাছিলো প্ৰস্তুত, কিন্তু আজি মই সম্পূৰ্ণ প্ৰস্তুত। ভীষ্মক পৰাজয় কৰিহে অম্বাক মই কৰিম গ্ৰহণ। গ্ৰহণ অম্বা স্বামীব মহৰ্ষি, স্বামীৰ অধিকাৰ আৰু এইজনক মই কদাপি দিব নোৱাৰো। অম্বা সি এটা গুৰুদেৱ গুৰুদেৱ সি এটা বিশ্বাসঘাতক নৰাধ। উত্তম আহোম মহাভাৰ্গ। ৰাজবালা, গুৰুদেৱ তুমি তেন্তে মোৰ কাষত বিচাৰিছা কি? মহাদন বিচাৰিছো মই। প্ৰতিশ্ৰুতি দিছিল আপুনি পূৰ্ণ কৰিম বুলি মহাদন মোৰ। ভাৰ্গৱৰ প্ৰতিশ্ৰুতি ভংগ নহয়। আধ্যায়তা হলে নিশ্চয় পূৰণ হ'ব তোমাৰ ইচ্ছা। অখাদ্য একো নাই প্ৰভু। কোৱা অম্বা, তুমি তেন্তে প্ৰকৃততে মোৰ কাষত বিচাৰিছা কি? ভীষ্মক স্বামী ৰূপে লাগে। অম্বা আপোনাৰ সন্মুখত কৰিছো প্ৰতিজ্ঞা, অম্বা জীৱনতে ৰাখিম প্ৰাণ তেতিয়াহে পাওঁ যদি ভীষ্মক স্বামী ৰূপে মই। অম্বা অন্যথা গুৰুদেৱ, অন্যথা আশ্ৰমৰ কৌ জ্বলন্ত অগ্নিকুণ্ডত, অম্বা। গুৰুদেৱ জ্বলন্ত অগ্নিকুণ্ডত মোৰ প্ৰাণ দিন বিসৰ্জন। অম্বা অম্বা গুৰুদেৱ ভক্তিপূৰ্ণ সেৱা কৰিব গ্ৰহণ। ভীষ্ম প্ৰিয় শিষ্য মোৰ, কওক গুৰুদেৱ। তোমাৰ গুৰুদেৱ আজি তোমাৰ কাষত ভিক্ষা প্ৰাৰ্থী। কওক গুৰুদেৱ, নিজ পুৰুষত্ব আৰু ধৰ্মৰ বিনে সকলোটি দান কৰিম গুৰুৰ চৰণত। কওক গুৰুদেৱ, প্ৰাৰ্থনা আপোনাৰ। অম্বাৰ প্ৰতিজ্ঞাৰ কথা তুমি নিশ্চয় শুনিছা। ভীষ্মৰ প্ৰতিজ্ঞাৰ কথা কি নাজানে গুৰুদেৱ? চিৰ ব্ৰহ্মচাৰী মই। কিন্তু ব্ৰহ্মচাৰী যে স্পৰ্শ নকৰে আনৰ নাৰীক। যিদিনা তুমি অম্বাক হাতত ধৰি সৰ্বাংগে তুলিছিলা ৰথত, তোমাৰ বাবে আজি হালবৰাজে অম্বাক নকৰে গ্ৰহণ। অম্বাৰ নাৰীৰ জীৱন আজি তোমাৰ বাবেই, মাথো তোমাৰ বাবেই হল বিপন্ন। গুৰুদেৱ সেয়েহে মোৰ আদেশ, গুৰুদেৱ অম্বাক তুমি পত্নী ৰূপে গ্ৰহণ কৰি লোৱা। অসম্ভৱ গুৰুদেৱ। ভীষ্ম গুৰুদেৱ ভীষ্ম গুৰুদেৱ সত্য পাশত আবদ্ধ হৈ জানে সকলোৱে। স্বৰ্গত ধৰি কৰিছো প্ৰাৰ্থনা, নকৰিব আদেশ মোক সত্য ভংগৰ বাবে। চমৎকাৰ চমৎকাৰ তোমাৰ গুৰু ভক্তি।
ভক্তির পুষ্পাঞ্জলি দিয়ার হেতু দেব পারবই প্রাণ বিখর্চন অন্যথা মই অন্য আদেশ নকরিম পালন। ইমান স্পর্ধা তোর গুরুদেব জন্ম মইরাছিল সেই সময়ত ইমান অহংকার তোর হয় মৃত্যু নহয় বিবাহ যে কোনো এটা পদ বাসিল তই মৃত্যু মোৰ আপোনাৰ খাতে সেয়াই মোৰ স্বৰ্গৰ সমান মই মোৰ প্ৰাণকেই নিম বিসৰ্জন তথাপিতো সত্য ভংগ মই নকৰ কদাপি। তেন্তে প্ৰতিশ্ৰুতি মিছা হ'ব ভাৰ্গৱৰ নাই নহয় কোন ভীষ্ম রণক্ষেত্র প্রান্তত কালিলৈ মই তোক দ্বন্দ্ব যুদ্ধে জনাইছো আহ্বান। গুরুর সঙ্গে যুদ্ধ নাই মিশা গুরুর সঙ্গে যুদ্ধ মই নকর কদাপি বিনা যুদ্ধ পরাজয় মই করছি শিকার। বিনা যুদ্ধে পরাজয় জনা নাই মই তোর হ্যাষ্ট শিক্ষা এৰে ভিৰু বুলি। গুরুদেব ভীষ্ম ক্ষেত্রক নকরিবা আপুনি দৈত্য ক্ষেপণ সাবধান হওক গুরুদেব তেনুয়া কথা সাবধান হ গুৰুদ্ৰোহী ৰাখিবি মনত একবিংশবাৰে নিৰ্ক্ষেত্য কৰিলো মই তেনুয়া কথা। গুরুদেব জনা মই নাছিলো সেই সময়ত। কোন ভীষ্ম মই যদি তোৰ যুদ্ধত হও পৰাজিত তেন্তে মই মোৰ প্ৰত্যাখ্যানৰ পৰা তোক দেম মুক্তি। তেন্তে গুরুদেব মই কৰিলো অঙ্গীকার সৌতরি পরাজয় আপনার খাতে অম্বক মই কৰিম বিবাহ জনাই মোৰ ভক্তিপূৰ্ণ প্ৰণাম বিদায় গুৰুদেৱ। তথাস্তু। ভীষ্ম সঁচাই অদ্বিতীয় বীর ধরার বক্ষত কিন্তু মোৰ এনে নতুলিব প্ৰাণ ভক্তিৰ পূজাৰী মই ক্ষত্ৰিয় অন্তকাৰী ভক্তি বলে ভীষ্ম জয় মই কৰিম নিশ্চিত আৰু তাকেই মই দেখুৱাম জগতক। যাওঁ যুদ্ধৰ বাবে মই হওঁ প্ৰস্তুত। কুরুক্ষেত্রে চলি যান্ত গঙ্গার নন্দন আরে হস্ত হস্ত সুভর্জিত উধাম্বিত মন হেন জানি নরলোকে এরিয়ানো গ্রাম আরে পাক কসারু কোডাকি বুলা রাম রাম বাজিছে হিরোই তন্তি ররুল্লাখে গুরুৱে গোপনে দিয়া মন্ত্রপুত বান খানি সাবাচ গুরুর বক্ষত শক্তি ভার্গবর ভীষ্ম ভীষ্ম জনাই মোৰ শতকোটি প্ৰণাম অবাধ্যতাৰ অপৰাধ হেস্য বুলি ক্ষমিব সকলো। প্রস্তুত হ যুদ্ধৰ বাবে। বেশ তেন্তে সেই হক বেশ তেন্তে ইহে লাগিল গিলৰণ অতি ভয়ংকৰ লাগিল
শান্ত হওয়া তুমি নহও মই ক্ষান্ত অম্বা গুৰুদেৱ অম্বা গুৰুদেৱ অম্বা তোমাৰ কাৰণেই ৰণ কৰিলো তথাপিতো পৰাজিত মই হাঁহি উঠে শুনি তোমাৰ কথা বিশ্ব ধ্বংস হ'ব পাৰে যাৰ নেত্ৰ নলে অম্বা এইজনে আজি পৰাজিব পৰা নাই ভীষ্ম মিছা কথা জানি শুনি শিষ্য হাতে তুমি পৰাজয় কৰিছা চিকাৰ অম্বা তুমি ৰজাৰ নন্দিনী হৈ হিতাহিত হেৰুৱাই জ্ঞান এই সময়ে তুমি বাৰ্তালাপ কৰিছাহি শুনা অম্বা ধন্য মোৰ অষ্ট শিক্ষাদান ভীষ্মক ৰণজয় কৰিব পৰা দ্বিতীয়জন ব্যক্তি নাই এই ধৰাৰ মধ্যত আজি তেন্তে শেষ যুদ্ধ হ'ল মোৰ ফালে চাওক গুৰুদেৱ মোৰ ফালে চাওক অম্বা মোৰ কৰিডত মাথো অস্থি চৰমুখৰ চকুত মাথো বাগৰে অনল আপুনি এই দিছিলা চাওক পূৰ্ণ কৰিম বুলি মোক আদান মোৰ শিষ্য হৈ কৈছে গুৰুদ্ৰোহী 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 ই সত্য যোৱা অম্বা আজি পুনৰ ৰমখানে মধ্যাহ্ন ভৰত ৰণভেৰী বাজি উঠিব তুলি ল'ম মই পুনৰ কুঠাৰ হাতত অস্ত্ৰ নৌ যাওঁতেই জিৰমণি আজি হয় হ'ব ভীষ্ম জয় নতু তাক মই কৰিম নিধন নতু তাক মই কৰিম নিধন যোৱা ভাৰ্গৱ ধ্বংস ৰূপ লৈ সংহাৰ কৰা তুমি মহাবৈৰী ভীষ্মক ভীষ্ম ভীষ্ম ক'ত আছে গুৰুদেৱ ভীষ্ম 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 বেশ তেন্তে গুৰুদেৱ হেই আহা বেশ তেন্তে এ বাজত যাবা এ বাজত এ বাজত খোল তল
মহাপরাক্রমে যুঁজে দুয়ো মহাবীৰ হে দুয়ো মহাবীৰ ঈশ্বৰ কাষত দিব্য বাহুপাত জুৱা এবে গুৰু ৰংগ কৰি কৰা অচেতন সম্বৰাসৰ ভীষ্ম অচেতন নকৰিব পৰশুৰামক শুনা বিশ্ববাসী কৰিলো ঘোষণা আজি এই কুৰুক্ষেত্ৰৰে ব্ৰহ্মচাৰী ভীষ্ম হল ভাৰ্গৱ বিজয়ী সাধু ভীষ্ম সকলোৱে কৰা জয়ধ্বনি জয় ভীষ্মদেৱৰ জয় জয় ভীষ্মদেৱৰ জয় জয় ভীষ্মদেৱৰ জয় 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 গাঙ্গেয় তুমি সঁচাই অদ্বিতীয় বীৰ ধৰাৰ বক্ষত পৰাজিত মই তুমি আজি ভাৰ্গৱ বিজয়ী যুগে যুগে পৃথিৱীয়ে গাই যখ যখ তোমাৰ তথাস্তু পুত্ৰ লাভ কৰি
তাৰে সংসাৰ বৰ দিয়া পিনাকী সংসাৰ দেখা দিয়া পিনাকী সংসাৰ জ্বলি উঠ অম্বা তাই মৰিছে বহু আগতে মই মাথো শ্মশানৰ বেটিৰ নেই না পৰশুৰামক মাথো তুমি কৰি আছা জয় কিন্তু নামানিম ভীষ্ম কিন্তু নামানিম মোৰ পৰাজয় তুমি মোৰ কল্পনাৰ জীৱন মূৰ্তি তুমি এসুন হে কৃষ্ণ বর্ণ রেখে পিতা মোর স্বপ্ন কর মিশা নহয় পিতা নাই পিতা ইহ সংসাৰত আত্মহত্যা কৰিছে তেওঁ আজি মই অকলশৰীয়া হে মহাদেৱ গীতাঞ্জলি কৰি মাগিছো ভীষ্মক যাতে মই পাৰিম মই কৰিছো প্ৰদান দেহান্তৰে তুমি অৰ্ধ নাৰী অৰ্ধ নৰ ৰূপে ভীষ্মক কৰিবা সংহাৰ এই জন্মে ইচ্ছামিত্ৰ দেৱব্ৰত অবৈধ হবাৰ অবৈধ শুনা যত দেৱতা মানৱ কিম্বা গন্ধৰ্ব কিন্নৰ ভীষ্মক মই বধিবৰ বাবে মোৰ এই দেহ গতম হাজি থৈছো সীতাখিনি মই বহু আগতে ভীষ্মক মই এদিন নকৈ এদিন কৰিম তাৰ বাবে জন্ম কম মই অৰ্ধ নাৰী চাপ দি তোমাৰ বুকুতে গতম মই এই চলি উঠ চলি উঠ তোর কি খাই আজি গগন ব্যাপী মেদাক মেরি বাজে
ও দেখা দেখা সর্বজনা বিধি বলি অম্মা সত্য কথা অগ্নি কন্যা তুমি তোমার অভিশাপ নত খিরে লই গঙ্গা পুত্র ভীষ্ম রব প্রতীক্ষারে অম্মা বল বাসা যাও আমি হস্তিনাপুরে বুঝা মাত্রে